হয় আজি ৰঙালী বিহু আজি মানুহ বিহু অৰ্থাৎ পহিলা বহাগ আজি ডিব্ৰুগড়ৰ এই দিহিং থান গাঁৱত এইদৰে বিভিন্ন সময়ত বিভিন্ন খেল খেলিছিলে আজি পহিলা বহাগৰ দিনটোত আৰু ইতিমধ্যে ঐতিহাসিক নাও খেল চলি আছে মোৰ সহযোগীক মই এবাৰ সম্ভৱ হয় যদি পৰিৱেশটো দেখুৱাবলৈ অনুৰোধ কৰিছোঁ এই বুঢ়ীদিহিং বুকু তেওঁলোকে এইদৰে নাও খেলত ব্যস্ত হৈ আছে আৰু বৰ্তমান ই ঐতিহাসিক নাও খেল তেওঁলোকক তেওঁলোকে জানিবলৈ দিয়া মতে প্ৰায় 600 বছৰো অধিক তেওঁলোকে এই কাল তেওঁলোকে এইদৰে পৰম্পৰা আজি চলি আহিছে সেইদৰে চলাই আহিছে মই ডিব্ৰুগড় জিলা প্ৰাধিকৰণ আছে অধ্যক্ষ অসীম হাজৰিকে মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ যিহেতু আপুনি ইতিমধ্যে নাও খেল উদ্বোধন কৰিলে কি ক'ব হয় আমাৰ মৰাণ সমষ্টিৰ কলাখ পঞ্চায়তৰ একেবাৰে ভিতৰুৱা গাঁও দিহিং থান গাঁও একদম বহুত পুৰণি শ শ বছৰ পুৰণি নাও খেল তেখেতসকলে বহাগ মাহৰ মানে পহিলা বহাগতে মানুহ বিহুৰ দিনাখনে তেওঁলোকে সৌ অতি উলহ মালহেৰে ৰাইজে সকলোৱে নদীত গা ধুই এনেধৰণৰ নাও তেখেতসকলে খেল খেলে নাৱৰ মানে তেওঁলোকে প্ৰতিযোগিতা পাতে গতিকে আজি অনুষ্ঠানত মোক তেখেতসকলে জনাইছিল মই আহিলোঁ খুব ভাল লাগিল ৰাইজৰ লগত আনন্দ উপভোগ কৰিলোঁ আৰু এই সুযোগতেই সমূহ মৰাণবাসীৰ লগতে ডিব্ৰুগড়বাসী অসমবাসী তথা বিশ্ববাসীলৈ মই আজি ৰঙালী বিহুৰ উলগ জনাইছোঁ সকলোৱে জীৱনৰ সমৃদ্ধি হওক শান্তি আহক যে আমি সদায় একেলগে থাকি বিশ্বখনক আগুৱাই নিবৰ কাৰণে যিধৰণে মানুহে চিন্তা কৰিছে ঠিক সুন্দৰভাৱে সকলোৱে আগবাঢ়ি যাওক আৰু এই যুগতেই মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক শুভেচ্ছা জনাইছোঁ বিহুৰ লগতে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে বিশ্ব দৰবাৰত বিহুক প্ৰতিষ্ঠা কৰি যেনেদৰে 11,000তকৈ অধিক নাচনীয়ে যিটো নৰেন্দ্ৰ মোদীৰ উপস্থিতিত যিটো প্ৰতিষ্ঠা কৰিলে এইটো আটাইতকৈ অসমবাসীৰ কাৰণে ডাঙৰ খবৰ কাৰণ বিশ্ববাসীয়ে অসমলৈ ভৱিষ্যতৰ দিনত ধাৱলি মেলিব আজাইল হোৱাৰ লগে লগে অসমৰ অৰ্থনীতি অসমৰ পৰ্যটন বিভাগটো অতি ওপৰলৈ যোৱাৰ ক্ষেত্ৰত যি প্ৰয়াস কৰিছে তেখেতসকলে মই কোটি কোটি শুভেচ্ছা জনাইছোঁ ধন্যবাদ ধন্যবাদ জ্ঞাপন কৰিছোঁ এজন ইয়াৰ স্থানীয় ব্যক্তি আছে মই আপোনাৰ পৰা জানিব বিচাৰোঁ অকণমান ইফালে আহক মোৰ সহযোগী মই এবাৰ পুনৰ এবাৰ দেখুৱাবলৈ অনুৰোধ কৰিছোঁ যিসকল নাও যি তেওঁলোকে নাও খেল খেলিছে নাও যি নৌকা বিহাৰ কৰিছে এই পৰম্পৰা আপোনালোকৰ ইয়াতে পৰম্পৰা এই কিমান বছৰ পুৰণি আমি এজনে জনাইছিলে 600 বছৰ যেনেকৈ আহোম ৰাজত্ব কালৰ পৰাই এইটো চলি আছে কি ক'ব আপুনি হয় এই অনুষ্ঠানটো 600 বছৰ আগৰ পৰাই চলি আছে পৌৰাণিক বহু পৌৰাণিক অনুষ্ঠান এই নাও খেলটো আমাৰ প্ৰতি বছৰে দিহিংথান গাঁৱত বহাগৰ প্ৰথম দিনা এই নাও খেল হয় আৰু এই অনুষ্ঠানটো আমি জনাত মানে 600 বছৰ অধিক হ'ব ই চলিয়ে আছে গতানুগতভাৱে চলি আছে এই দিহিংথান গাঁৱত যিহেতু কালি অসমৰ যি বিহু স্বাভিমান বিহু এই আমাৰ আজি তেজে মঙহে হীৰে হীৰে সকলোৱে তেজত প্ৰবাহিত হয় অসমীয়া প্ৰত্যেকজন বুঢ়াৰ পৰা ডেকালৈকে সকলোৱে যি বিহু পৰম্পৰা ইতিমধ্যে গিনিজ বুক অফ ৰেকৰ্ডত স্থান পাইছে এই নাও খেলটোও যাতে তেনেকুৱা এটা অনুষ্ঠান আকৌ যদি কৰে অসমৰ মুখ্যমন্ত্ৰীক আপুনি কিবা আহ্বান জনাব নেকি আমি মাননীয় অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক আহ্বানেই জনাইছোঁ এই অনুষ্ঠানটোৰ প্ৰতি যদি অকণমান দৃষ্টিগোচৰ কৰে আমি নথৈ সুখী হ'ম আৰু তেখেতলৈও আমাৰ বহু বহু ধন্যবাদ থাকিব কাৰণ এইখন ডিব্ৰুগড় জিলাৰ একেবাৰে পিছপৰা দিহিংথান গাঁও ইয়াতে যুগ যুগ ধৰি এই বহাগৰ বিহুৰ দিনা প্ৰথম দিনা এই নাও খেল অনুষ্ঠানটো হয় ডেকা গাভৰুৱে ফূৰ্তি কৰে আমি মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ কৰিছোঁ আমি নমস্কাৰ জনাইছোঁ তেখেতে যাতে আমাৰ এই অনুষ্ঠানলৈ অকণমান দৃষ্টিগোচৰ ৰাখে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ মই সহযোগ দেখুৱাবলৈ অনুৰোধ কৰিছোঁ এই পৰম্পৰা নান্দনিক দৃশ্য বুলি ক'ব লাগিব এই নান্দনিক দৃশ্য এই বয়োজ্যেষ্ঠৰ পৰা সকলোৱে তেওঁলোকে যি নৌকা বিহাৰ কৰিছে যি নৌকা বিহাৰ যিবিলাক গীত গোৱা হয় কি গীত গোৱা হয় যি নৌকা বিহাৰ যিবিলাক গীত গাইছে এইবিলাক শাস্ত্ৰ ভাগৱতৰ গীত এইবিলাক শাস্ত্ৰৰ গীত হয় শাস্ত্ৰৰ গীতেই গায় ইয়াত ভাগৱত শাস্ত্ৰৰ গীতেই গায় হয় এইবোৰ শাস্ত্ৰৰ গীত বুলি কোৱা হৈছে আৰু যিহেতু আমি পৰম্পৰা দেখুৱাইছিলোঁ যে আৰম্ভণিতে তেওঁলোকে নিশ্চয় জলদেৱতাক তেওঁলোকে পূজা অৰ্চনা কৰাৰ পাছত এইদৰে তেওঁলোকে সকলোৱে এই নাও নৌকা বিহা কৰিছে মোৰ সহযোগীয়ে পুনৰ দেখুৱাই আছে এই দৃশ্য এয়াৰ নান্দনিক দৃশ্য এই ডিব্ৰুগড়ৰ এক নান্দনিক দৃশ্য ডিব্ৰুগড় বুঢ়ীদিহিঙৰ বুকুত এইদৰে তেওঁলোকে নৌকা বিহা কৰিছে আজি
অসমৰ যি মানুহ বিহু এই মানুহ বিহুৰ এক উৎসৱমুখ পৰিৱেশ বিৰাজ কৰিছে ডিব্ৰুগড়ৰ এই দিহিং থান গাঁৱত। আৰু পৰৱৰ্তী সময়ত আমি আৰু এই গাঁওখনৰ লগতে অন্যান্য ঠাইত ডিব্ৰুগড়ত কি কি বিহু উদযাপন হৈ আছে বা বিহু কেনেকৈ পালন কৰি আছে, মানুহে কনিষ্ঠজনে জ্যেষ্ঠজনক কেনেকৈ সেৱা সৎকাৰ কৰিছে আমি তাকো দেখুৱাবলৈ চেষ্টা কৰিম।